গুড মৰ্ণিং জনাই মোৰ চেনেল ধুনীয়া সাজপাৰলৈ আপোনালোকক স্বাগতম জনালোঁ। আহকচোন আজি এযোৰ আকৌ কাপোৰ শ্বেয়াৰ কৰোঁ আপোনালোকৰ ওচৰত। মই নিজে বনোৱা কাপোৰ এযোৰ আকৌ লৈ আহিছোঁ, কাপোৰযোৰ কমপ্লিট হৈ গ'ল। কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰিব আপোনালোকে। চাইডত যিহেতুকে মই এইটো ৰাণী পিংক বৰ্ডাৰটো লগাইছোঁ, ফুলখিনি এনেকুৱা কৰি দিছোঁ। ৰাণী পিংক বৰ্ডাৰ লগোৱাৰ কাৰণে মই ইয়াৰ দহিটোৱে পিংক পিংক কৰি দিছোঁ। আৰু ইয়াৰ মানে মাজত এনেকুৱা এডাল এডাল গছ গোটাৰ নিচিনা কৰি দিছোঁ। গছত এনেকুৱা কালাৰকেইটা বেলেগ বেলেগ দি মাজত ষ্টন খুৱাই দিছোঁ। কেনেকুৱানো লাগিছে বাৰু আপোনালোকে কাপোৰযোৰ কমেণ্ট কৰিবচোন। তাতে সম্পূৰ্ণ লুকটো দেখুৱাইছোঁ বাৰু মই। কেনেকুৱানো পাইছে বাৰু আপোনালোকে এনেদৰে বনালোঁ। ব্লাউজ পিচটোত অকণমান সূতাটো সৰুকৈ দিছোঁ, হাতখনত আহিব পৰাকৈ এনেকুৱা হাতত থাকিব, বস্তুটো এনেকুৱা হয়, এইখিনি থাকিব হাতত। আশা কৰোঁ আপোনালোকে কাপোৰযোৰ নিশ্চয় ভাল পাইছে। এনেদৰে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰি মাৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম নতুন কামৰ সৈতে। আজিলৈ এৰিছোঁ, নমস্কাৰ।